হয়, মই বর্তমান উপস্থিত আছো জোনাই মহকুমার অন্তর্গত গালি শিকারী গাঁও পঞ্চায়েতর শান্তিপুর গাঁত। এই শান্তিপুর গাঁওখনলৈ এই নিযুক্তি পরীক্ষার যেটো ফলাফল, তিনজন যুবকে উত্তীর্ণ হয়ে অর্থাৎ নিযুক্তি পাবলৈ সক্ষম হয়ে গাঁওবাসীলৈ গৌরব করে আনবলৈ সক্ষম হয়েছে। মই এইখিনিতে পোনে পোনে এই নিযুক্তি প্রক্রিয়া লাভ করা যুবকসকলৰ লগত কিছু কথা জানিবলৈ চেষ্টা করিম। হয় ভাইটি, তোমালোকৰ নামবোৰ কোৱাচোন। নমস্কার, মোৰ নাম শ্রী সফলত। তোমাৰ নাম? নমস্কার, মোৰ নাম বেনেদৰ পেগু। তোমাৰ নাম? নমস্কার, মোৰ নাম দীপক মেদক। আচ্ছা, তোমালোকে যেটো 5500টা নিযুক্তি পরীক্ষার যেটো পরীক্ষাত সুকীয়াতে নিযুক্তি লাভ কৰিবলৈ সক্ষম হৈছে নহয় জানো, এইখিনি সময়ত মনৰ বা ফিলিংটো কেনেকুৱা অনুভৱ হৈছে? খুবই ভাল লাগিছে, খুবই ভাল লাগিছে। আৰু জীৱনৰ প্ৰথম এইটো মোৰ ফাৰ্ষ্ট সাকসেসফুল ইন মাই লাইফ বুলি ভাবিছো। আৰু তোমাৰ বহুত ষ্ট্ৰাগলৰ পিছত, যদি অপেক্ষাৰ পিছত এনেকা সাকসেস হ'ব পাইছো, বহুত সুখী হৈছো। আৰু মানে এই নিযুক্তি যিটো অসম আৰক্ষীত আগতে আৰু চাকৰি কৰা মানুহ আপোনাৰ তোমালোকৰ গাঁৱত আছে নেকি, নে তোমালোকে প্ৰথম? নাই, আমাৰ গাঁৱত কোনেও আৰক্ষী নাই, আমিয়ে পালে প্ৰথম হৈ গাঁও প্ৰথম আৰু নহয় জানো। প্ৰথম? আচ্ছা, এইখিনি সময়ত যিটো তোমালোকে নিযুক্তি পাবলৈ সক্ষম হৈছে, প্ৰথমতে কাক ধন্যবাদ দিব বিচাৰিছো? হয়, আমি আমাৰ লগত যোনসকল মানুহ আমাক সহায় কৰে, বা আমাৰ মা দেউতা হওক বা ঈশ্বৰৰ কৃপা বুলি ক'ব লাগিব, আৰু নিজৰ চেষ্টা প্ৰচেষ্টা সকলোকে সকলোৰ পিছত সেয়া পাবলৈ সক্ষম হৈছোঁ, গতিকে খুবেই সুখী। তুমি কাক কাক প্ৰথমতে ধন্যবাদ দিব? মই ধন্যবাদ নিজৰ ফেমিলি, মই মোৰ মা দেউতাই বহুত মোক ছাপোৰ্ট কৰিছে, আৰু মোৰ লগৰো ছাপোৰ্ট কৰিছে, তাৰ কাৰণে বহুত বহুত ধন্যবাদ জ্ঞাপন মই প্ৰথমে অসম চৰকাৰক মানে ধন্যবাদ জ্ঞাপন কৰিম। মানে যিটো অসম আৰক্ষীৰ যিটো এটা কনিষ্টেবলৰ কিবা এইটো ইণ্টাৰভিউ পাতিছে, স্বচ্ছ আৰু নিকাভাৱে পাতাৰ কাৰণে আমি সক্ষম হৈছোঁ বুলি ভাবোঁ, কাৰণ আমি দুখীয়া ঘৰৰ মানুহটো, সেইটোৰ কাৰণে অসম চৰকাৰক প্ৰথমে ধন্যবাদ দিছোঁ। যিটো এই নিযুক্তিৰ ক্ষেত্ৰত অকল এইটো বুলি নহয়, ইয়াৰ পৰা কেইদিনমানৰ আগত নিযুক্তিৰ সন্দৰ্ভত বিভিন্ন সামাজিক মাধ্যমত ধৰি লওক দুৰ্নীতি, পইচা লৈ পিনি তেনেকৈ মানে চাকৰি পোৱা, তেনেকৈ নানান ধৰণৰ সামাজিক মাধ্যমত ভাইৰেল হৈছিলে নহয় জানো। এইখিনি ক্ষেত্ৰত তোমালোকে এটা প্ৰশ্ন কৰিব বিচাৰিছোঁ যে এই নিযুক্তিৰ ক্ষেত্ৰত পৰীক্ষা দিয়াৰ পিছত তোমালোকক ফোন যোগে বা ফিজিকেলি কোনোবাই পইচা তেনেকৈ লেনদেনৰ কথা কৈছিল? নাই, এনেকুৱা কোনো কথা আমাৰ লগত যোগাযোগ কোনেও কৰা নাই। আমি নিকা আৰু স্বচ্ছতাভাৱে পাইছোঁ। আৰু এটা কথা, মুখ্যমন্ত্ৰী ডাঙৰীয়া বহুত বহুত ধন্যবাদ, সি আমাৰ যোনটো পৰীক্ষা আৰু ফিজিকেলি পাতিছে, নিকা আৰু স্বচ্ছতাভাৱে যোনটো পাতিছে, আৰু আমি নিজৰ জোৰ আৰু নিজৰ পাৰফৰ্মেঞ্চৰ পৰা পাইছে এইটো। আচ্ছা, অসম চৰকাৰক কি বুলি ক'ব, আমাৰ চেনেলৰ যোগেদি অসম চৰকাৰক কি বুলি ক'ব? বহুত বহুত ধন্যবাদ এইটো নিকা আৰু স্বচ্ছতাভাৱে পাতাৰ কাৰণে। মই বহুত দুখীয়া ঘৰৰ ল'ৰা, মই কনষ্টেবল এবিধ পাইছোঁ মই। নাই, এইখিনিত আমি যিটো উত্তীৰ্ণ হ'বলৈ সক্ষম হোৱা, আপোনাৰ ল'ৰাই চাকৰি পাইছে নহয় জানো, কেনেকৈ অনুভৱ হৈছে আপুনি? ভালে পাইছোঁ, ধন্যবাদ ধন্যবাদ দিছোঁ। আৰু দুখীয়া ল'ৰা এনেকাই আজিৰা মাজিৰা কৰি পঢ়া শুনা কৰিলোঁ, তাৰপিছত ইমান মানে মনটো বেয়া লাগি আছোঁ, কেতিয়া মোৰ ল'ৰাটো সুবিধা পাব, কেতিয়া মানুহ হ'ব, এনেকৈ ভাবি কিনি ইমান চিন্তা কৰি আছিলোঁ। আজি এই খবৰ পাই কিনি মই বহুত ভাল পাইছোঁ, আনন্দ পাইছোঁ, আনন্দ পাইছোঁ। আপুনি চৰকাৰক কি ক'ব, এই ক্ষেত্ৰত চৰকাৰক কি ক'ব? চৰকাৰক ধন্যবাদ বুলি কৈছোঁ আৰু। আপোনাৰ ল'ৰাজনৰ নামটো ক'বচোন, যোনে নিযুক্তি পাইছে আপোনাৰ ল'ৰাজনৰ নাম? মোৰ ল'ৰাজনৰ নাম দীপক। দীপক কি লিখে? মেদক। দীপক মেদক। আপোনাৰ ল'ৰা দীপক মেদকে এইটো পৰীক্ষাত সুস্থিৰতাৰে উত্তীৰ্ণ কৰি পিনি নিযুক্তি পৰীক্ষা পাবলৈ সক্ষম হৈছে নহয় জানো, নিযুক্তি পাবলৈ সক্ষম হৈছে। এইখিনিত আৰু আমাৰ অভিভাৱক আছে, তেখেতসকলৰ পৰা আমি কিছু মনৰ কথা জানিব পাৰোঁ। বাইদেউ, আপোনাৰ নামটো ক'বচোন। নমস্কাৰ, মোৰ নাম ৰঞ্জনা দত্ত। আপোনাৰ ল'ৰাই চাকৰি পাইছে নহয় জানো, কেনেকৈ অনুভৱ হৈছে আপুনি? খুব ভাল লাগিছে, ইমান আনন্দ লাগিছে নহয়, আজি মই আনন্দৰ চকু পানী মানে ওলাই আহিছে, ক'বলৈ মোৰ ভাষা নাই, ইমানেই মই অসম চৰকাৰক মানে ভাল পাইছোঁ, মোৰ ল'ৰাটো যে এনেকৈ পালে, মোৰ মানে ক'বলৈ একো ভাষা নাই। আপোনাৰ আচ্ছা, এই নিযুক্তিৰ আগত বা ৰিজাল্ট দিয়াৰ আগত বা পাছত তেনেকৈ থকা পইচাৰ কথা তেনেকৈ নাই, আমি একো ক'ব পৰা নাই। আচ্ছা, স্বচ্ছ আৰু নিকাৰে পাইছে নহয় জানো, নিজৰ যোগ্যতাৰ ভিত্তিত আপোনালোকৰ ল'ৰাকেইটাই নিযুক্তি পাবলৈ সক্ষম হৈছে নহয় জানো। এইখিনিতে আমাৰ আৰু গাঁওবাসী আছে, গাঁওবাসীৰ অনুভৱ, যিহেতু এই তিনিজন ল'ৰাই গাঁওবাসীলৈ নিযুক্তি লাভ কৰি অসম আৰক্ষীৰ নিযুক্তি লাভ কৰি গৌৰৱ কৰি আনিবলৈ সক্ষম হৈছে। ইয়াত কিছু গাঁৱৰ ব্যক্তি উপস্থিত আছে, গাঁৱৰ এখেতসকলৰ পৰা আমি কিছু কথা জানিবলৈ চেষ্টা কৰিম। দাদা, অলপ এইফালে আহক। আপুনি মেডাম, যিহেতু আপোনাৰ গাঁওখনলৈ আজি গৃহীত অসম আৰক্ষীৰ কনিষ্টেবলক 3 জন ল'ৰাই নিযুক্তি পাবলৈ সক্ষম হৈছে, গাঁওবাসী হিচাপে আপুনি কি ক'ব? গাঁওবাসী হিচাপে আমি প্ৰথমে মুখ্যমন্ত্ৰী ডাঙৰীয়াক ধন্যবাদ দি লৈছোঁ, তাৰপিছতে আমাৰ
যিখিনি শান্তিপুর গাঁৱত আৰক্ষী বিভাগত কোনেই এজনো পোৱা নাছিলে সেইখিনি মোৰ মুখ্যমন্ত্ৰীৰ এই যিখিনি স্বচ্ছ আৰু নিকাৰ পৰা আমাৰ তিনিজনে পাবলৈ সক্ষম হৈছে, গতিকে বহুত বহুত ধন্যবাদ দিছোঁ। হয়, আমি গাঁওবাসীৰ পৰা কিছু কিছু কথা জানিবলৈ চেষ্টা কৰিলোঁ। এইখিনিত আছে আমাৰ অভিভাৱক এজন, তেখেতৰ পৰা আমি কিছু কথা দুটামান কথা জানিবলৈ চেষ্টা কৰিম। হয় দাদা, নমস্কাৰ। নমস্কাৰ, জয় কৃষ্ণ গুৰু। এইজন তিনিজন যিটো ল'ৰা এতিয়া উত্তীৰ্ণ হৈছে, এই প্ৰথমজন মোৰ প্ৰভু ভকত লগৰীয়া ল'ৰা, এখেতো উত্তীৰ্ণ হৈছে, আৰু এজন দাদা ল'ৰা, এজন মোৰ নাতি। আপুনি কেনে অনুভৱ কৰিছে যিহেতু বহুত আৰু সুখী পাইছোঁ, আৰু আমি অসম চৰকাৰ আৰু মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়ালৈ আমি অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ। হয়, এইখিনিত আমি ইয়াত যিটো নিযুক্তিপ্ৰাপ্ত তিনিজন যুৱকৰ লগতে অভিভাৱক লগতে ইয়াত গাঁওবাসীৰ পৰা কিছু মনৰ কথা জানিবলৈ চেষ্টা কৰিলোঁ হৈছে। গতিকে এইখিনিত এখেতসকলে বা অভিভাৱকসকলে স্পষ্টকৈ কৈছে যে তাত ইয়াত কোনো টকাৰ লেনদেন নাই। তেখেতসকলৰ ল'ৰাবোৰ বা তিনিজন যুৱকে নিজৰ কষ্টৰ মাজেৰে এই ফল পাবলৈ সক্ষম হৈছে।